আজি গুটি অসমত প্ৰত্যেকখন প্ৰতিখন জিলাৰ সদৰত এনএছপিচিৰ প্ৰতিকৃতি দাহ কৰি এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু এইটো কথা স্পষ্ট যে নামনি কোনখিনি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ হেতালি খেলাৰ ব্যৱস্থা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ নামনি কোনখিনি জলবিদ্যুৎ প্ৰকল্পৰ নামনিত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তিক লৈ চৰকাৰে যদি হেতালি খেলিছে এই কথা কেতিয়াও মানি লোৱা নহ'ব আমি আমিতো বিজ্ঞানী নহয় ছাত্ৰ সন্থা বিজ্ঞানী নহয় চৰকাৰ বিশেষজ্ঞ নহয় আমিতো বিশেষজ্ঞ নহয় কিন্তু অসমৰ গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আই আই টিৰ বিশেষজ্ঞসকলে কৈছে যে ভূকম্পন এলেকাত বৃহৎ নদীবান হ'ব নালাগে বা বিশেষজ্ঞসকলে যিবোৰ কথা কৈছে বিশেষজ্ঞ সমিতিয়ে যিবোৰ কথা কৈছে সেই বিজ্ঞানৰ সত্যৰ সন্মুখীন হ'বলৈ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ সাহস নাই আজি আমি পুনৰ ক'ব খোজোঁ যে অসমৰ বিশেষজ্ঞ সমিতি অসমৰ বিশেষজ্ঞসকলে আগবঢ়োৱা বিজ্ঞানৰ যুক্তিৰ সন্মুখীন হ'বলৈ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ সাহস গোটক কাৰণ বিজ্ঞানৰ সত্য সকলোতে সত্য বিজ্ঞানৰ সত্য গেৰুকামুখতো সত্য দিল্লীতো সত্য পৃথিৱীৰ যিকোনো ঠাইতে সত্য আৰু কেন্দ্ৰীয় চৰকাৰে আমাক কথা দিছিল যে অসমৰ বিশেষজ্ঞ সমিতি আৰু অসমৰ বিশেষজ্ঞসকলে আগবঢ়োৱা পৰামৰ্শৰ আধাৰত বিষয়টোৰ ওপৰত পুনৰ ত্ৰিপাক্ষিক আলোচনা অনুষ্ঠিত কৰিব আজিলৈকেতো নহ'ল কেন্দ্ৰীয় চৰকাৰে যেতিয়া অসমৰ বিশেষজ্ঞ কমিটিৰ যুক্তি যেতিয়া খণ্ডন কৰিব পৰা নাছিল এখন নতুন বিশেষজ্ঞ কমিটি গঠন কৰিছিল অসমৰ বিশেষজ্ঞ কমিটিৰ চাৰিজন কেন্দ্ৰীয় চৰকাৰৰ চাৰিজন বিশেষজ্ঞ কমিটি গঠন কৰিলে কিন্তু অসমৰ বিশেষজ্ঞসকলৰ বিজ্ঞানসন্মত যুক্তিক দিল্লীয়ে বাছনি কৰা বিশেষজ্ঞসকলে খণ্ডন কৰিব নোৱাৰিলে কেন্দ্ৰীয় চৰকাৰে কৈছিল যে এইসকল বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন দিয়া হৈছে পুনৰ আলোচনা হ'ব এতিয়া অসমৰ বিশেষজ্ঞসকলে যিবোৰ যুক্তি দিছিল দিল্লীৰ বিশেষজ্ঞ খণ্ডন কৰিব নোৱাৰিলে তাৰপিছত পুনৰ ত্ৰিপাক্ষিক আলোচনা হোৱাৰ কথা আছিল আজি ত্ৰিপাক্ষিক আলোচনা অনুষ্ঠিত হোৱা নাই মূল বিষয় যে কেন্দ্ৰীয় চৰকাৰে বিজ্ঞানসন্মত যুক্তিক সন্মুখীন হ'ব সাহস নোহোৱা হ'ল আৰু মূল কথাটো আন এটা কথা হ'ল যে কেন্দ্ৰীয় চৰকাৰ সম্পদৰ ওপৰত চকু তেওঁলোকে আমাৰ সমস্যাৰ প্ৰতি চকু নহয় তেওঁলোকক কোনোমতে যিকোনো প্ৰকাৰে তেওঁলোকক বিদ্যুৎ লাগে কিন্তু আমাৰ সমস্যাবিলাকৰ সম্পৰ্কত তেওঁলোকৰ কোনো আগ্ৰহ নাই তেওঁলোকৰ কোনো আন্তৰিকতা নাই আৰু এতিয়া ওলাই গ'ল এতিয়া বৃহৎ নদী বান্ধৰ অপকাৰিতা কি আমি অসমৰ ৰাইজে বিশেষজ্ঞ নহয় কিন্তু দেখা পাইছে এতিয়া ৰঙানদীৰ পানী এৰি দিয়াৰ লগে লগে ৰঙানদীৰ সেই প্ৰকল্পৰ নামনিত বকাবকা ৰাইজৰ যি জ্বলা যন্ত্ৰণা দেখা পালোঁ ভূটানৰ খৰিচু বান্ধে পানী এৰি দিয়াৰ ফলত কি অৱস্থা হৈছে আমি দেখা পাইছোঁ এতিয়া কপিলীৰ পানী এৰি দিয়াৰ ফলত কি অৱস্থা হৈছে আমি দেখা পাইছোঁ অৰ্থাৎ বান্ধসমূহৰ পানী এৰি দিয়াৰ ফলত এই অৱস্থা গতিকে বান্ধৰ অপকাৰিতা সম্পৰ্কত ৰাইজক কোনো বুজাবৰ কোনো প্ৰয়োজন নাই ৰাইজে সকলো বুজি পাইছে কেৱল আমাৰ অসমৰ বিশেষজ্ঞ কমিটি বা বিশেষজ্ঞসকলে কোৱা কথাৰ বিজ্ঞানসন্মত যুক্তিবিলাকৰ প্ৰতি চৰকাৰে সন্মান জনাব লাগে আৰু আমি পুনৰ কওঁ আমি উন্নয়ন বিৰোধী নহয় উন্নয়নৰ কাৰণে বিদ্যুৎ লাগে কিন্তু যি বৃহৎ নদী বান্ধে বান্ধটোৰ নামনিত বকবকা ৰাইজৰ অপকাৰ কৰিব জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নোহোৱা কৰিব তেনে বৃহৎ নদী বান্ধ আমাক নালাগে